পাহাড়ৰ জি আমাৰ কুমাৰিকাটা মজাৰ অন্তৰ্গত বিভিন্ন অঞ্চলৰ জি হাতি তাণ্ডৱ চলি আছে তো যোৱা পৰখীৰ পৰা আমাৰ আঙাৰকাটা অঞ্চলত যোৱা পৰখী আঙাৰকাটাত আপোনাৰ চৰকাৰে জি পতঞ্জলিয়াতে আনিছে এই পতঞ্জলিত দুটামান জিসিপি আছে জিসিপি দুটাৰ কাৰণে আমাৰ ইয়াৰ অঞ্চলৰ মানুহ ক্ষতিগ্ৰস্ত হৈ আছে যোৱা কালি ৰাতিও পতঞ্জলিৰ জি দুটা জিসিপি সেই জিসিপি দুটা লাইট পোহৰৰ লাইটৰ যিটো ব্যৱস্থা সেই লাইট দেখা পোৱাৰ পিছত সেই হাতিবিলাক প্রত্যেক ঘরত আহিলে ঘর ভাঙি ফেলে যে ক্ষতি সাধন করেছে একমাত্র দায়ী পতঞ্জলি বলে ভাবো আমি আজির পরা প্রায় আমার জন্মর পরে দেখা পাইছো কিন্তু ইয়াতে আপনার হাতির থাকা স্থানে আসিল আমার পতঞ্জলি যেটু মাটি ইয়াতে আসিল এতে আহি পেলে কিয় ভাঙি আছে ঘরবিলাক একমাত্র দায়ী হল পতঞ্জলি বলে ভাবো আমি।